নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ জব ইন আছামৰ নতুন এটা ইম্পৰ্টেণ্ট এম চি কিউৰ ভিডিঅ'লে এই ভিডিঅ'টো আপোনালোক সকলোৰে কাৰণে খুব ইম্পৰ্টেণ্ট হয় কাৰণ ইয়াতে আমি আলোচনা কৰিম ইউনিয়ন বাজেট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এণ্ড টুৱেণ্টি ফাইভৰ ওপৰত যিমানখিনি ইম্পৰ্টেণ্ট এম চি কো আছে গোটেইখিনি গতিকে যদি আপোনালোকে আন্তুক এ ডি আৰ ই ডি এম ই আৰু অসম পুলিচৰ এক্সামৰ কাৰণে প্ৰস্তুতি চলাইছে দেন এই গোটেইখিনি আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হয় ছ' ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব কিন্তু তাৰ আগতে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অসমৰ লগতে ভাৰতৰ সকলোবিলাক জব ইনফৰ্মেচন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এই চেনেলটোতে এটা ইম্পৰ্টেণ্ট টেষ্ট চিৰিজ ষ্টাৰ্ট কৰা হৈছে ইতিমধ্যে চাৰিখন পেপাৰ দিয়া হৈছে গতিকে যিসকলে এতিয়ালৈকে এটেম্প্ট কৰা নাই তেওঁলোকে তেওঁলোকে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ পৰা গৈ চাৰিওটা টেষ্ট এটেম্প্ট কৰিব পাৰিব গোটেইখিনি ইম্পৰ্টেণ্ট এম চি কিউ দিয়া হৈছে গতিকে সোনকালে গৈ আপোনালোকে এটেম্প কৰি ল'ব আৰু প্ৰতিদিনে যদি একোটাকৈ টেষ্ট আপোনালোকে দিব বিচাৰে দেন আমাৰ হোৱাটছআপ গ্ৰুপত জইন হ'ব পাৰে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে লিংক দিয়া হৈছে নাইবা যিসকল টেলিগ্ৰাম আছে তেওঁলোকে টেলিগ্ৰাম গ্ৰুপতো জয়ন হ'ব পাৰে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে আপোনালোকে টেলিগ্ৰামৰ গ্ৰুপৰ লিংকটো পাই যায়

ইউনিয়ন বাজেট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এণ্ড টুৱেণ্টি ফাইভৰ লগত ৰিলেটেড যিমানখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় গোটেইখিনি ডিছকাছ ভিডিঅ'টো আৰম্ভণিতে আপোনালোকৰ কাৰণে এটা প্ৰশ্ন ৰাখিছোঁ সেইটো হৈছে ফাৰ্ষ্ট বাজেট অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়া ৱাজ ইণ্ট্ৰডিউছ বাই হোম ইন টুৱেণ্টি ছিক্স নৱেম্বৰ নাইণ্টিন ফৰ্টি ছেভেন স্বাধীন ভাৰতত ছাব্বিছ নৱেম্বৰ ঊনৈছশ সাতচল্লিছ চনত প্ৰথমখন বাজেট কোনে উপস্থাপন কৰিছিল সেই বিষয়ে প্ৰশ্নটোত সুধিছে এতিয়া চাৰিটা অপশ্যন দিছে জৱাহৰলাল নেহৰু দিছে আৰ কে চণমুখম চেত্ৰী দিছে মোৰাৰজী দেশাই আছে আৰু টি টি কৃষ্ণাচাৰী অপশ্যনত আছে চ' যিসকলে এন্সাৰটো জানে কমেণ্ট বক্সত জনাব আৰু যদি নাজানে মই ভিডিঅ'টোৰ শেষত আপোনালোকক এই প্ৰশ্নটোৰ উত্তৰটো জনাইছোঁ আগবাঢ়িছোঁ আজিৰ প্ৰথমটো কুৱেশ্যনলৈ ইয়াত সুধিছে হুৱেন ফাইনেন্সিয়েল বাজেট ফৰ দ্য ইয়েৰ অফ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এণ্ড টুৱেণ্টি ফাইভ হেজ বিন এনাউন্সড কেতিয়া দুহেজাৰ চৌবিছ আৰু পঁচিছ বৰ্ষৰ অৰ্থনৈতিক খতিয়ান উপস্থাপন কৰা হৈছিল সেই বিষয়ে প্ৰশ্নটোত সুধিছে ইয়াতে চাৰিটা অপশ্যন দিছে এক ফেব্ৰুৱাৰী এক জানুৱাৰী এক এপ্ৰিল আৰু দুই ফেব্ৰুৱাৰী আৰু এই প্ৰশ্নটোৰ কাৰণে ৰাইট এন্সাৰটো হৈছে অপশ্যন এ এক ফেব্ৰুৱাৰী তাৰিখে দুহেজাৰ চৌবিছ আৰু পঁচিছ বৰ্ষৰ যিখন বাজেট সেইখন উপস্থাপন কৰা হৈছিলে আজিৰ দুই নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে হাউ মেনী টাইপছ অফ বাজেট আৰ হিয়াৰ ইন ইণ্ডিয়া চ' ভাৰতবৰ্ষত কেই প্ৰকাৰৰ বাজেট আছে সেই বিষয়েও প্ৰশ্নটো সুধিছে এতিয়া চাৰিটা অপশ্যন দিছে এক দুই তিনি আৰু চাৰি চ' ৰাইট এন্সাৰটো হৈছে অপশ্যন বি দুই প্ৰকাৰৰ বাজেট ভাৰতবৰ্ষত পোৱা যায় বা দেখা যায় এটা হৈছে ইণ্টেৰিম বাজেট যাক আমি অস্থায়ী বাজেট বুলি কওঁ আৰু দ্বিতীয়টো হৈছে কমপ্লিট বাজেট বা যাক আমি স্থায়ী বাজেট বা সম্পূৰ্ণ বাজেট বুলি কওঁ নেক্সট তিনি নম্বৰ কুৱেশ্যনটোত সুধিছে দিছ ইয়েৰ হুইচ টাইপছ অফ বাজেট ইজ ইণ্ট্ৰডিউছ বাই ফাইনেন্স মিনিষ্টাৰ অফ ইণ্ডিয়া এই বছৰত ভাৰতৰ বিত্তমন্ত্ৰীয়ে কেনেধৰণৰ বাজেট উপস্থাপন কৰিছে সেই বিষয়ে প্ৰশ্নটোত সুধিছে চ' ইয়াৰ আগৰ প্ৰশ্নটোত আপোনালোকক জনাই আহিছোঁ যে বাজেট দুই প্ৰকাৰৰ থাকে এটা হৈছে ইণ্টেৰিম বাজেট আৰু এটা হৈছে কমপ্লিট বাজেট চ' এই প্ৰশ্নটোত সুধিছে কোনটো বাজেট এইবাৰৰ বিত্তমন্ত্ৰীয়ে উপস্থাপন কৰিছে সেই বিষয়ে এতিয়া চাৰিটা অপশ্যন দিছে ইণ্টেৰিম কমপ্লিট বাজেট চি এন ডিত দিছে বথ এণ্ড নান অফ দিছ আৰু এই প্ৰশ্নটোৰ কাৰণে ৰাইট এন্সাৰটো হৈছে অপশ্যন এ এইবাৰ বিত্তমন্ত্ৰীয়ে অস্থায়ী বাজেট বা অস্থায়ী খতিয়ান উপস্থাপন কৰিছে আজিৰ চাৰি নম্বৰটো ইম্পৰ্টেণ্ট কুৱেশ্যন হৈছে ইন দ্য ইণ্টেৰিম বাজেট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এণ্ড টুৱেণ্টি ফাইভ দ্য চেণ্ট্ৰেল গভাৰ্মেণ্ট হেজ ছেট এ টাৰ্গেট অফ স্পেণ্ডিং হাউ মেনী ৰুপিজ চ' দুহেজাৰ চৌবিছ আৰু পঁচিছ বৰ্ষৰ অস্থায়ী বাজেটত কেন্দ্ৰীয় চৰকাৰে কিমান টকাৰ খৰচ নিৰ্ধাৰণ কৰিছে সেই বিষয়ে প্ৰশ্নটোত সুধিছে এতিয়া চাৰিটা অপশ্যন দিছে ঊনচল্লিছ দশমিক চাৰি চাৰি লাখ কোটি টকা আৰু বিয়াল্লিছ দশমিক পাঁচ লাখ কোটি টকা চৌৰাল্লিছ দশমিক চাৰি দুই লাখ কোটি টকা আৰু সাতচল্লিছ দশমিক ছয় ছয় লাখ কোটি টকা আৰু এই প্ৰশ্নটোৰ কাৰণে ৰাইট এন্সাৰটো হৈছে অপশ্যন ডি সাতচল্লিছ দশমিক ছয় ছয় লাখ কোটি টকা এইবাৰৰ বাজেটখনত নিৰ্ধাৰণ কৰিছে কেন্দ্ৰীয় চৰকাৰে তণ্ডুকল ইয়াতে ডিছকাছ কৰা গোটেইখিনি কুৱেশ্যনেই খুব ইম্পৰ্টেণ্ট হয় কাৰেণ্ট এফেয়াৰ্চ ৰিলেটেড হয় গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আজিৰ পাঁচ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে ইন দ্য ইণ্টাৰিম বাজেট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এণ্ড টুৱেণ্টি ফাইভ দ্য ফাইনেন্স মিনিষ্টাৰ হেজ ছেট দ্য টাৰ্গেট অফ ফিচকেল ডেফিচিট এজ হোৱাট পাৰ্চেণ্ট অফ জি ডি পি চ' দুহেজাৰ চৌবিছ আৰু পঁচিছৰ অস্থায়ী বাজেটত বিত্তমন্ত্ৰীয়ে জি ডি পিৰ কিমান শতাংশ ফিজ্কেল ডেফিচিট কৰাৰ কথা ঘোষণা কৰিছে চ' ইয়াৰ পাছত আপোনালোকক মই ফিজ্কেল ডেফিচিটৰ বিষয়ে ডিটেইলছত জনাই আছোঁ এই প্ৰশ্নটোত সুধিছে যে দুহেজাৰ চৌবিছ বৰ্ষত বা পঁচিছ বৰ্ষৰ যিখন বাজেট তেওঁলোকে উপস্থাপন কৰিছে তাতে জি ডি পিৰ কিমান শতাংশ ফিচ্কেল ডেফিচিট কৰাৰ কথা ঘোষণা কৰিছে সেই বিষয়ে সুধিছে চাৰিটা অপশ্যন দিছে ফাইভ পইণ্ট ওৱান পাৰ্চেণ্ট ফাইভ পইণ্ট টু পাৰ্চেণ্ট ফাইভ পইণ্ট থ্ৰী পাৰ্চেণ্ট এণ্ড ফাইভ পইণ্ট ফাইভ পাৰ্চেণ্ট আৰু এই প্ৰশ্নটোৰ কাৰণে ৰাইট এন্সাৰটো হৈছে অপশ্যন এ ফাইভ পইণ্ট ওৱান পাৰ্চেণ্ট ফিজ্কেল ডেফিচিট কৰাৰ কথা ঘোষণা কৰিছে আজিৰ ছয় নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে হাউ মাছ এমাউণ্ট হেজ বিন এলটেড টু দ্য ডিফেন্স মিনিষ্ট্ৰি ইন দ্য বাজেট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এণ্ড টুৱেণ্টি ফাইভ দুহেজাৰ চৌবিছ আৰু পঁচিছ বৰ্ষৰ বাজেটত প্ৰতিৰক্ষা বিভাগৰ বাবে কিমান টকা নিৰ্ধাৰণ কৰা হৈছে সেই বিষয়ে প্ৰশ্নটোত সুধিছে এতিয়া চাৰিটা অপশ্যন দিছে ছিক্স পইণ্ট ওৱান লেখ কৰৰ্ড ছিক্স পইণ্ট টু লেখ কৰৰ্'ৰ্ছ আৰু ছিক্স পইণ্ট ছিক্স লেখ কৰৰ্ড ছিক্স পইণ্ট ওৱান টু লেখ কৰ'ড আৰু এই প্ৰশ্নটোৰ কাৰণে ৰাইট এন্সাৰটো হৈছে অপশ্যন দুই ছয় দশমিক দুই লাখ কোটি টকা নিৰ্ধাৰণ কৰা হৈছে প্ৰতিৰক্ষা বাজেটৰ কাৰণে বা প্ৰতিৰক্ষা বিভাগৰ কাৰণে আজিৰ সাত নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে এল'কেশ্যন ফৰ ডিফাৰেণ্ট স্কীমছ ইন দ্য ইণ্টেৰিম বাজেট অফ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এণ্ড টুৱেণ্টি ফাইভ চ' বিভিন্ন ধৰণৰ আঁচনিৰ বাবে দুহেজাৰ চৌবিছ আৰু পঁচিছ বৰ্ষৰ অস্থায়ী বাজেটত কিমান টকা নিৰ্ধাৰণ কৰা হৈছে সেই বিষয়ে প্ৰশ্নটোত সুধিছে ইয়াতে চাৰিটা অপশ্যন দিছে এক লাখ কোটি টকা এক দশমিক পোন্ধৰ লাখ কোটি টকা দুই লাখ কোটি টকা আৰু দুই দশমিক পোন্ধৰ লাখ কোটি টকা আৰু এই প্ৰশ্নটোৰ কাৰণে ৰাইট এন্সাৰটো হৈছে অপশ্যন বি এক দশমিক এক পাঁচ লাখ কোটি টকা নিৰ্ধাৰণ কৰা হৈছে বিভিন্ন ধৰণৰ যিমানবিলাক আঁচনি ওলাব তাৰ কাৰণে দুহেজাৰ চৌব্বিছ আৰু পঁচিছ বৰ্ষৰ ইণ্টেৰিম বাজেট বা অস্থায়ী বাজেটত আজিৰ আঠ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে এলকেশ্যন ফৰ চ'লাৰ পাৱাৰ গ্ৰীড ইন দ্য ইণ্টেৰিম বাজেট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ সৌৰশক্তিৰ উৎপাদনৰ বাবে দুহেজাৰ চৌবিছ আৰু পঁচিছ বৰ্ষৰ বাজেটত কিমান টকা নিৰ্ধাৰণ কৰা হৈছে সেইটো সুধিছে এতিয়া চাৰিটা অপশ্যন দিছে আঠ হাজাৰ পাঁচশ কোটি টকা আঠ হাজাৰ কোটি টকা আঠ হাজাৰ তিনিশ কোটি টকা আৰু আঠ হাজাৰ বিছ কোটি টকা আৰু এই প্ৰশ্নটোৰ কাৰণে ৰাইট এন্সাৰটো হৈছে অপশ্যন এ আঠ হাজাৰ পাঁচশ কোটি টকা নিৰ্ধাৰণ কৰা হৈছে আজিৰ ন নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে আণ্ডাৰ ৰুফট অফ চ'লাৰ স্কীম হাউ মেনী হাউচ হোল্ডছ উইল গেট থ্ৰী হাণ্ড্ৰেড ইউনিটছ অফ ফ্ৰী ইলেক্ট্ৰিচিটি চ' সৌৰশক্তি আঁচনিৰ দ্বাৰা কিমান ঘৰ মানুহলৈ তিনিশ ইউনিট বিজুলী বিনামূল্যে প্ৰদান কৰা হ'ব বুলি ঘোষণা কৰিছে এইবাৰৰ বাজেটখনত সেই বিষয়ে প্ৰশ্নটোত সুধিছে এতিয়া চাৰিটা অপশ্যন দিছে এক কোটি দুই কোটি ডেৰ কোটি আৰু এক দশমিক এক কোটি আৰু এই প্ৰশ্নটোৰ কাৰণে ৰাইট এন্সাৰটো হৈছে অপশ্যন এ এক কোটি মানুহলৈ তিনিশ ইউনিট ফ্রী বিজুলী বিনামূল্যে প্ৰদান কৰা হ'ব বুলি তেওঁলোকে ঘোষণা কৰিছে এইবাৰৰ যিখন ইণ্টেৰিম বাজেট হয় তাতেই আজিৰ দহ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে হু ইণ্ট্ৰডিউছ ইণ্টাৰিম বাজেট ফৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এণ্ড টুৱেণ্টি ফাইভ কোনে দুহেজাৰ চৌবিছ আৰু পঁচিছ বৰ্ষৰ অস্থায়ী বাজেট উপস্থাপন কৰিছিল সেই বিষয়ে সুধিছে এতিয়া চাৰিটা অপশ্যন দিছে পি এম নৰেন্দ্ৰ মোদী স্পীকাৰ অৱ লোকসভা ফাইনেন্স মিনিষ্টাৰ নিৰ্মলা সীতাৰমন আৰু ইকনমিক এফেয়াৰ্চ চ' এই প্ৰশ্নটোৰ কাৰণে ৰাইট এন্সাৰটো হৈছে অপশ্যন চি ফাইনেন্স মিনিষ্টাৰ নিৰ্মলা সীতাৰমনে দুহেজাৰ চৌবিছ আৰু পঁচিছ বৰ্ষৰ অস্থায়ী বাজেটখন উপস্থাপন কৰিছে আজিৰ এঘাৰ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে হোৱাই ফাইনেন্স মিনিষ্ট্ৰি ইণ্ট্ৰডিউছ ইণ্টেৰিম বাজেট ডি চি এৰ বিত্ত মন্ত্ৰণালয়ে কিহৰ কাৰণে অস্থায়ী বাজেট ঘোষণা কৰিছে এই বছৰত সেইটো বিষয়ে সুধিছে এতিয়া চাৰিটা অপশ্যন দিছে বিকজ ইট ইণ্ট্ৰডিউছ ইন ফেব্ৰুৱাৰী মান্থ চ' ফেব্ৰুৱাৰী মাহত উপস্থাপন কৰাৰ বাবে কৰিছেনে নে বিকজ অৱ নিউ ইয়েৰ নতুন বছৰৰ কাৰণে নে বিকজ অৱ স্মল বাজেট সৰু বাজেটৰ কাৰণে নে ডিউ টু আপকামিং ইলেকশ্যন বা নিৰ্বাচন আহি থকাৰ বাবে চ' এই প্ৰশ্নটোৰ কাৰণে ৰাইট এন্সাৰটো হৈছে অপশ্যন ডি ডিউ টু আপকামিং ইলেকশ্যনছ যিহেতু ইলেকশ্যন পালেহি এইখন চৰকাৰ নতুনকৈ গঠন হ'ব গতিকে তাৰ কাৰণেই এই শ্বৰ্ট পিৰিয়ডৰ কাৰণে দুমাহ তিনিমাহৰ কাৰণে এইখন ইণ্টেৰিম বাজেট বা অস্থায়ী বাজেটখন তেওঁলোকে ঘোষণা কৰিছে বা উপস্থাপন কৰিছে ইয়াৰ আগৰ কেইটামান ভিডিঅ'ত মোক এগৰাকী বান্ধৱীয়ে কমেণ্ট কৰিছিল যে মই আপোনালোকক অপশ্যনখিনি কোৱাৰ আগতে অলপ সময় ৰ'ব লাগে যাতে তেওঁলোকে অপশ্যন কোনটো ৰাইট হৈ ভাবিবলৈ সময় পায় কিন্তু তেনেকুৱা কৰিলে ভিডিঅ'টো দহটামান কুৱেশ্যন ডিচকাছ কৰোঁতে বহুত দীঘল হৈ যাব গতিকে মই আপোনালোকক সময় নিদিয়াকৈ ডাইৰেক্টলি ৰাইট এন্সাৰটো আপোনালোকক কৈ দিওঁ অপশ্যনখিনিৰ ভিতৰৰ পৰা চ' তাৰ কাৰণে আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে আজিৰ বাৰ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে ফাইনেন্স মিনিষ্ট্ৰি এনাউন্সড হাউ মেনি কৰিডৰছ ইন দ্য ইণ্টেৰিম বাজেট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এণ্ড টুৱেণ্টি ফাইভ বিত্ত মন্ত্ৰণালয়ে কেইটা কৰিডৰ ঘোষণা কৰিছে দুহেজাৰ চৌবিছ আৰু পঁচিছ বৰ্ষৰ বাজেটত এতিয়া চাৰিটা অপশ্যন দিছে তিনিটা চাৰিটা পাঁচটা আৰু ছটা আৰু ইয়াৰ ৰাইট এন্সাৰটো হৈছে অপশ্যন এ তিনিটা কৰিডৰৰ কথা ঘোষণা কৰিছে এতিয়া যিখিনি ফিজকেল ডেফিচিট বাজেট বা কৰিডৰ গোটেইখিনি আপোনালোকে পি ডি এফটো যেতিয়া ডাউনলোড কৰিব তেতিয়া আপোনালোকে তাতে ডিটেইলছতে লাভ কৰিব মই ইয়াতে মেনচন কৰি দিয়া নাই যিহেতু আপোনালোকক মই কুৱেশ্যনখিনিৰ বিষয়ে জনাইছোঁহে গতিকে আপোনালোকে পি ডি এফটো ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ পৰা ডাউনলোড কৰি ল'ব মই ভিডিঅ'টোৰ প্ৰথম ডাউনলোড কৰাৰ লিংকটো মেনশ্যন কৰি দিম নেক্সট তেৰ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে ফুল ফৰ্ম অফ নেন' ডি এ পি নেন' ডি এ পিৰ সম্পূৰ্ণ অৰ্থ কি সেই বিষয়ে সুধিছে এতিয়া চাৰিটা অপশ্যন দিছে নেন' ডাবুল এমনিয়াম ফচফেট নে নেন' ডি এমনিয়াম ফচফেট আৰু নেন' ডি এমনিয়া ফাৰ্টিলাইজাৰ আৰু নেন' ডা এমনিয়াম ফচফেট ইয়াতে অপশ্যনকেইটা ছেম যেন লাগিলেও কিন্তু ইয়াতে ডিফাৰেঞ্চ আছে গতিকে আপোনালোকে ভালকৈ অপশ্যনকেইটা চাব এই প্ৰশ্নটোৰ কাৰণে ৰাইট এন্সাৰটো হৈছে অপশ্যন বি নেন' ডি এমনিয়াম ফচফেটটো হৈছে নেন' ডি এ পিৰ সম্পূৰ্ণ অৰ্থ নেক্সট চৈধ্য নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে দুহেজাৰ চৌবিছ আৰু পঁচিছৰ বাজেটত কৃষি ক্ষেত্ৰত কি কি বিষয়ৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছে চ' ইয়াতে চাৰিটা অপশ্যন দিছে নেন' ডি এ পি আত্মনিৰ্ভৰ ৱইল ছিডছ অভিয়ান বথ এণ্ড নান অৱ দিছ আৰু এই প্ৰশ্নটোৰ কাৰণে ৰাইট এন্সাৰটো হৈছে অপশ্যন চি এ আৰু বি দুয়োটাতে গুৰুত্ব আৰোপ কৰা হৈছে দুহেজাৰ চৌবিছ আৰু পঁচিছ বৰ্ষৰ ক্ষেত্ৰত এই দুয়োটা বহুত ইম্পৰ্টেণ্ট টপিক হয় কৃষি ক্ষেত্ৰত গতিকে এই দুটাৰ ওপৰতে দুহেজাৰ চৌবিছ আৰু পঁচিছ বৰ্ষৰ যিখন ইণ্টেৰিম পাজেট তাতে ফ'কাছ কৰা হৈছে ইয়াতে চি নম্বৰ অপশ্যনটোত ব'থ এ এন বি বুলি দিব লাগিছিল মই বাৰু সেইটো আপোনালোকক যেতিয়া পি ডি এফটো দিম তেতিয়া কাৰেকশ্যন কৰাই দিম আজিৰ পোন্ধৰ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে ট'টেল এলোকেশ্যন ফৰ হেল্থ কেয়াৰ ইন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এণ্ড টুৱেণ্টি ফাইভ ইন টেৰিম বাজেট স্বাস্থ্যৰ ক্ষেত্ৰত দুহেজাৰ চৌবিছ আৰু পঁচিছ বৰ্ষৰ বাজেটত কিমান টকা নিৰ্ধাৰণ কৰা হৈছে সেই বিষয়ে সুধিছে এতিয়া চাৰিটা অপশ্যন দিছে এক লাখ কোটি টকা নব্বৈ হাজাৰ কোটি টকা দুই দশমিক পাঁচ লাখ কোটি টকা আৰু এক দশমিক এক লাখ কোটি টকা আৰু এই প্ৰশ্নটোৰ কাৰণে ৰাইট এন্সাৰটো হৈছে অপশ্যন বি নব্বৈ হাজাৰ কোটি টকা স্বাস্থ্য বিভাগৰ কাৰণে নিৰ্ধাৰণ কৰা হৈছে নেক্সট ষোল্ল নম্বৰ ইম্পৰ্টেণ্ট কৈচনটো হৈছে প্ৰজেক্টেড জি ডি পি ফৰ ফাইনেন্সিয়েল ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এণ্ড টুৱেণ্টি ফাইভ ইজ দুহেজাৰ চৌব্বিছ আৰু পঁচিছ বিত্তীয় বৰ্ষৰ বাবে জি ডি পি কিমান নিৰ্ধাৰণ কৰা হৈছে বা কিমান অনুমান কৰা হৈছে সেই বিষয়ে প্ৰশ্নটোত সুধিছে ইয়াতে চাৰিটা অপশ্যন দিছে ছিক্স পইণ্ট ফাইভ পাৰ্চেণ্ট ছেভেন পাৰ্চেণ্ট ছেভেন পইণ্ট থ্ৰী পাৰ্চেণ্ট আৰু ছিক্স পাৰ্চেণ্ট আৰু এই প্ৰশ্নটোৰ কাৰণে ৰাইট এন্সাৰটো হৈছে অপশ্যন চি ছেভেন পইণ্ট থ্ৰী পাৰ্চেণ্ট অনুমান কৰা হৈছে বা নিৰ্ধাৰণ কৰা হৈছে নেক্সট সোতৰ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে টাইপছ অফ জি ডি পি জি ডি পি কেই প্ৰকাৰৰ সেই বিষয়ে সুধিছে ইয়াতে চাৰিটা অপশ্যন দিছে দুই তিনি এক আৰু চাৰি আৰু এই প্ৰশ্নটোৰ কাৰণে ৰাইট এন্সাৰটো হৈছে অপশ্যন এ জি ডি পি দুই প্ৰকাৰৰ থাকে আৰু সেইকেইটা হৈছে নমিনেল জি ডি পি আৰু ৰিয়েল জি ডি পি গতিকে যিসকলে জানে নমিনেল জি ডি পি কাৰ্ড বোলে বা ৰিয়েল জি ডি পি কাৰ্ড বোলে তেওঁলোকে কমেণ্ট বক্সত জনাই দিব এবাৰ নেক্সট ওঠৰ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে ফাণ্ডছ ডেট এল'কেটেড ফৰ টেকন'লজিকেল ৰিচাৰ্চ ইজ প্ৰযুক্তিগত অধ্যয়নৰ বাবে কিমান টকা নিৰ্ধাৰণ কৰা হৈছে দুহেজাৰ চৌবিছ আৰু পঁচিছ বৰ্ষৰ ইণ্টাৰিম বাজেটত সেই বিষয়ে প্ৰশ্নটোত সুধিছে এতিয়া চাৰিটা অপশ্যন দিছে এক লাখ কোটি টকা এক দশমিক এক লাখ কোটি টকা এক দশমিক পাঁচ লাখ কোটি টকা আৰু দুই লাখ কোটি টকা আৰু এই প্ৰশ্নটোৰ কাৰণে ৰাইট এন্সাৰটো হৈছে অপশ্যন এ এক লাখ কোটি টকা নিৰ্ধাৰণ কৰা হৈছে প্ৰযুক্তিগত অধ্যয়ন বা টেকনলজিকেল ৰিচাৰ্চৰ কাৰণে আজিৰ ঊনৈছ নম্বৰ ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে ফাইনেন্সিয়েল মিনিষ্ট্ৰি টু ছেট আপ এ ফেচিলিটি টু কনভাৰ্ট ক'ল ইন টু গেছ এণ্ড মেক ফুৱেল বাই হুইচ এয়াৰ চ' বিত্ত মন্ত্ৰণালয়ে কয়লাৰ পৰা গেছ আৰু তেল প্ৰস্তুত কৰাৰ ব্যৱস্থাটো কোন বছৰৰ ভিতৰত উপলব্ধ হ'ব বুলি জনাইছে ছ' ইয়াতে এটা গেষ্ট কৰিছে যে কয়লাৰ পৰা তেওঁলোকে গেছ আৰু তেল প্ৰস্তুত কৰিব পাৰিব আৰু সেইটো এচিভ কৰিব তেওঁলোকে কোনটো বছৰৰ ভিতৰত সেই বিষয়ে প্ৰশ্নটোত সুধিছে ইয়াতে চাৰিটা অপশ্যন দিছে দুহেজাৰ সাতাইছ দুহেজাৰ পঁচিছ দুহেজাৰ আঠাইছ আৰু দুহেজাৰ ত্ৰিছ আৰু এই প্ৰশ্নটোৰ ৰাইট এন্সাৰটো হৈছে অপশ্যন ডি দুহেজাৰ ত্ৰিছৰ ভিতৰত তেওঁলোকে এচিভ কৰিব বুলি তেওঁলোকে জনাইছে আজিৰ শেষৰটো ইম্পৰ্টেণ্ট কুৱেশ্যনটো হৈছে দুহেজাৰ চৌবিছ আৰু পঁচিছৰ বাজেটত কোনখন ওচৰ চুবুৰীয়া দেশক ভাৰতে আটাইতকৈ বেছি অৰ্থনৈতিক সহায় আগবঢ়াইছে চ' ভাৰতেতো বহুকেইখন দেশক অৰ্থনৈতিকভাৱে গ্ৰান্ট এড কৰিছে কিন্তু আটাইতকৈ বেছি কোনখন দেশক কৰিছে সেই বিষয়ে প্ৰশ্নটোত সুধিছে ইয়াতে চাৰিটা অপশ্যন দিছে ভূটান মালদ্বীপ নেপাল আৰু বাংলাদেশ চ' ৰাইট এন্সাৰটো হৈছে অপশ্যন এ ভূটানক প্ৰদান কৰিছে আৰু এই এমাউণ্টটো হৈছে দুহেজাৰ আঠষষ্ঠি কোটি টকা আৰু তাৰে ভিতৰতে ডেপ অৰ্থাৎ লোন হিচাপে প্ৰদান কৰিছে নাইন এইট্টি নাইন কোটি টকা চ' আপোনালোকে মনত ৰাখিব সুধিব পাৰে যে ভূটানক কিমান টকাৰ ফাইনেন্সিয়েল এইড প্ৰদান কৰিছে ভাৰতে সেই বিষয়ে কুৱেশ্যন সুধিব পাৰে গতিকে মই আপোনালোকক ডিটেইলছত জনাই দিছোঁ ছ' এইকেইটা আছিলে বিশটা ইম্পৰ্টেণ্ট কুৱেশ্যন ফাইনেন্সিয়েল বাজেট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এণ্ড টুৱেণ্টি ফাইভৰ লগত ৰিলেটেড গোটেইখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যদি আপোনালোকে ভিডিঅ'টো এতিয়ালৈকে চাইছে দেন আপোনালোকে নিশ্চয় অনুভৱ কৰিছে কিমান ইম্পৰ্টেণ্ট সেইখিনি কুৱেশ্যন চ' প্ৰথমতেই মই এটা আপোনালোকক কুৱেশ্যন সুধিছিলোঁ ছ' সেই কুৱেশ্যনটোৰ এনচাৰটো মই আপোনালোকক দি দিছোঁ এই কুৱেশ্যনটোত সুধিছিলে যে স্বাধীন ভাৰতৰ প্ৰথমখন বাজেট ছাব্বিছ নৱেম্বৰ ঊনৈছশ সাতচল্লিছ চনত কোনে উপস্থাপন কৰিছিল ইয়াতে চাৰিটা অপশ্যন দিছিলে তাৰে ভিতৰতে ৰাইট এনচাৰটো হৈছে অপশ্যন বি আৰ কে চণমুখম চেত্ৰীয়ে প্ৰথমখন বাজেট উপস্থাপন কৰিছিল মনত ৰাখিব খুব এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় চ' এইখিনি আছিলে গোটেইখিনি মই আপোনালোকক ডিছকাছ কৰি দিলোঁ আপোনালোকে এনচাৰ কিখিনিৰ সৈতে পি ডি এফটো ডাউনলোড কৰিব পাৰিব ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে আপোনালোকে লিংকটো পাই যাব ডাউনলোড কৰাৰ ধুনীয়াকৈ ভিজিট কৰি ডাউনলোড কৰি ল'ব আগন্তুক এ ডি আৰ ই ডি এম ই আৰ অসম পুলিচৰ এক্সামৰ কাৰণে গোটেইখিনি ইম্পৰ্টেণ্ট হয় লগতে ইয়াৰ আগতো বহুখিনি ইম্পৰ্টেণ্ট এম চি কিউ দিয়া হৈছে গোটেইকেইটাৰ যিখিনি প্লে লিষ্ট হয় সেইটোৰ লিংকটো মই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে এটা এটাকৈ ভিডিঅ' চাব আৰু তাৰ ভিতৰতে আপোনালোকে ৰাম মন্দিৰ লগতে জি টুৱেণ্টি চামিটৰ লগত ৰিলেটেড এম চি কিউখিনিও লাভ কৰিব গতিকে মাষ্টবি আপোনালোকে সেই ভিডিঅ'কেইটা এবাৰ চাব আৰু পি ডি এফকেইটা ডাউনলোড কৰি ল'ব ছ' যদি ভিডিঅ'টো ভাল লাগিছিল লাইক এটা কৰি দিব বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই সকলো ধৰণৰ জব ইনফৰ্মেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ